কবিতাৰ শিৰোনাম লাচিত বৰফুকন। কবি দেৱকান্ত বৰুৱা। আবৃত্তি পাৰ্থসাৰথি শইকীয়া। লাচিত ফুকন, লাচিত ফুকন, মোৰ স্বদেশৰ বীৰ, দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ শিৰ। দেশৰ কাৰণে মুক্তিৰ হকে অন্যায় ৰুধিবীৰ, নৰহুনিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ। দেশৰ কাৰণে শুনিলা এদিন মৃত্যুৰ আহ্বান, জাতিৰ বুকুত জগাই তুলিলা দুৰ্মদ যৌৱন, পচুৱা বিনাই যায় তাৰ আৰে আৰে কৰুণ সুৰেৰে, কোনে যেন কয় হাই এয়ে সি বিৰাট গড়, যি ঠাই এদিন বলিহাল হ'ল অপৰাধীৰ মাতুলৰ। শুনিছোঁ বন্ধু ইব্ৰাহিমৰ কাহিনী বীৰত্বৰ, দেৱতাৰ হকে পুত্ৰৰ বুকুত হানিছিলা খঞ্জৰ, সিদিনা আহিল দেৱদূত নামি দূৰ সৰগৰ পৰা, পুত্ৰ সন্তাৰ নামতে আজিও গৌৰৱময়ী ধৰা। হে অসমৰ ত্যাগৰ মূৰ্তি, মাতুল ঘাতক নবী, তোমাৰ আৰতি কৰিলে সিদিনা অসম ভাগ্য ৰবি। ধন্যবাদ।